কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ সীমাত ব্যাপক হাৰত বেদখল আৰম্ভ হৈছে। এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ ফালৰ পৰা। বৃহস্পতিবাৰে এক সংবাদমেলত এই বিষয়ে গুৰুতৰ অভিযোগ উত্থাপন কৰে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহামে। কাৰ্বি আংলং হোজাই সীমান্তত ব্যাপক হাৰত বেদখল। বাংলাদেশী মুসলমানে বেদখল কৰাৰ অভিযোগ। প্ৰশাসনৰ অজ্ঞাতে ব্যাপক হাৰত বাংলাদেশীৰ আশ্ৰয়। অৱশেষত কঠোৰ হৈছে কাৰ্বি আংলং প্ৰশাসন। কাৰ্বি আংলং পৰিষদে কাইলৈৰ পৰা চলাব উচ্ছেদ অভিযান। ইণ্টাৰ ডিষ্ট্ৰিক্টৰ বৰ্ডাৰ লাংকাইজান এৰিয়া আমি সিদ্ধান্ত লৈছোঁ কাৰ্বি আংলং তন্মাস কাউঞ্চিলৰ পৰা কালি আমি ইলেকশ্যন কৰিম, কিন্তু এই কালিটো পষ্টপন হ'ব, পৰহিয়ে হ'ব। গতিকে পৰহি আপোনালোকে আমাক কপাৰেশ্যন কৰিব লাগিব। আগৰ নিচিনা যদি নেকি আপোনালোকে কপাৰেশ্যন কৰিছে, কাৰণ বিশেষকৈ এইখিনি বৰ্ডাৰ এৰিয়া লাংকাইজান এৰিয়া বাংলাদেশী মুছলিমে ইয়াত অকুপাই কৰিছে। এয়া কাৰ্বি আংলং আৰু নগালেণ্ড সীমান্তৰ দৃশ্য। এই অঞ্চলত কেইমাহমানৰ পূৰ্বে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ ফালৰ পৰা উচ্ছেদ অভিযান চলোৱা হৈছিল যদিও পুনৰ নাগাই আৰম্ভ কৰিছে বেদখল। এইদৰে পকী ঘৰ স্থাপন কৰা হৈছে, স্থাপন কৰা হৈছে বৈদ্যুতিক সংযোগ ব্যৱস্থা। কাৰ্বি আংলং নগা সীমান্ততো ব্যাপক হাৰত বেদখল। অসমৰ মাটিত বাহৰ পাতিছে নগাই, স্থাপন কৰিছে পকী ঘৰ, বৈদ্যুতিক সংযোগ স্থাপন। উল্লেখযোগ্য যে কাৰ্বি আংলং স্থায়িত্ব পৰিষদৰ ফালৰ পৰা ঘনে ঘনে এনেধৰণৰ বেদখলৰ বিৰুদ্ধে অভিযান চলোৱা হৈছে যদিও পৰৱৰ্তী সময়ত পুনৰ বেদখল আৰম্ভ হয়। ডিফুৰ পৰা ৰাজবীৰ সিং, DY365।